নমস্কাৰ বন্ধুসকল, 2023 নৱবৰ্ষৰ আগমনৰ প্ৰাক মুহূৰ্তত আপোনালোকলৈ যাচিছোঁ মোৰ অন্তৰৰ অফুৰন্ত শুভকামনা। আপোনালোকৰ মনৰ সকলো সুভাৱনা পূৰ্ণ হৈ যাতে মনৰ সকলো মহৎ আকাংক্ষা পূৰণ কৰক। নতুন বছৰটোৱে সকলো অসূয়া প্ৰীতি আঁতৰি যাওক, মানুহৰ মাজত মিলা প্ৰীতি একতা আৰু বন্ধুত্ব বৃদ্ধি পাওক। নতুন উদ্ভাৱনী চিন্তাৰে জাতিষ্কাৰ হৈ পৰক মনৰ চোতাল, মনৰ পথাৰ সুগভীৰ হওক নতুন চিন্তাৰে। আৰু এই নতুন বছৰৰ ইংৰাজী নৱবৰ্ষৰ প্ৰাক মুহূৰ্তত আপোনালোকলৈ মই লৈ আহিছোঁ এটি কবিতা পাঠ কৰিবলৈ লৈছোঁ। ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ অতি সুন্দৰ কবিতা নতুন ব্ৰেকেটত গান বুলি লিখা আছে। এই কবিতাটি মই পাঠ কৰিছোঁ জ্যোতিপ্ৰসাদ ৰচনাৱলীৰ পৰা। নতুন, হে নতুন নমস্কাৰ, যুগে যুগে আহতই, দেশে দেশে হাঁহতই, ভুঁহাৰী বিদাৰি ফালি পুৰণি সংস্কাৰ, হে নতুন নমস্কাৰ, হে নতুন নমস্কাৰ, যুগে যুগে আহতই, দেশে দেশে হাঁহতই, ভুঁহাৰী বিদাৰি ফালি পুৰণি সংস্কাৰ, হে নতুন নমস্কাৰ। নতুন তেজেৰে কৰ পুৰণি পৃথিৱীখন, আনি দিয়া ভৱিষ্যতৰ সেউজী ধুনীয়া বাৰে বাৰ। নতুন তেজেৰে কৰ পুৰণি পৃথিৱীখন, আনি দিয়া ভৱিষ্যতৰ সেউজী ধুনীয়া বাৰে বাৰ। হৃদয়ে হৃদয়ে ফুল যত ফুল যত কুঁহি পাত, নতুন শিল্পীৰ এই চিৰপূজাৰীৰ কথা কবি মৰ্ম বেদনাত, মোৰ লবি প্ৰণিপাত লবি প্ৰণিপাত। নতুন তেজেৰে কৰ পুৰণি পৃথিৱীখন, আনি দিয়া ভৱিষ্যতৰ সেউজী ধুনীয়া বাৰে বাৰ। হৃদয়ে হৃদয়ে ফুল যত কুঁহি পাত, নতুন শিল্পীৰ এই চিৰপূজাৰীৰ কথা কবি মৰ্ম বেদনাত, মোৰ লবি প্ৰণিপাত লবি প্ৰণিপাত। বিপ্লৱৰ মহাচক্ৰ ঘূৰে, নতুনৰ সৃষ্টিৰ অগ্নিবীজ দিশে দিশে উৰে, নতুন পৃথিৱীখন উজ্বলি উঠিছে দূৰে দূৰে, পুৰণিয়ে লৈছে বিদায় বেজাৰেৰে ক্ষোভেৰে, প্ৰতিক্ৰিয়া সংঘাতেৰে ওলগ জনাই, নতুনৰ গানে সুৰে জগত জগাই। বিপ্লৱৰ মহাচক্ৰ ঘূৰে, নতুনৰ সৃষ্টিৰ অগ্নিবীজ দিশে দিশে উৰে, নতুন পৃথিৱীখন উজ্বলি উঠিছে দূৰে দূৰে, পুৰণিয়ে লৈছে বিদায় বেজাৰেৰে ক্ষোভেৰে, প্ৰতিক্ৰিয়া সংঘাতেৰে ওলগ জনাই, নতুনৰ গানে সুৰে জগত জগাই। আলোকৰ যাত্ৰী দলে নৱতম ছন্দত অব্যৰ্থ খোজেৰে হোৱা নদ নদী পাৰ হৈ, পৰ্বতো ভাঙি ছিঙি প্ৰগতিৰ প্ৰদীপ জ্বলাই আগবাঢ়ে আগবাঢ়ি যায়। আলোকৰ যাত্ৰী দলে নৱতম ছন্দত অব্যৰ্থ খোজেৰে হোৱা নদ নদী পাৰ হৈ, পৰ্বতো ভাঙি ছিঙি প্ৰগতিৰ প্ৰদীপ জ্বলাই আগবাঢ়ে আগবাঢ়ি যায়। হে নতুন নমস্কাৰ, ৰূপান্তৰেদি তোৰ সোণ পোহৰৰ বাট, হেৰ বিশ্ব বিজয়ী ৰূপকাৰ, তোৰ অৰুণ হাঁহিৰ জয় কালে কালে ভুৱনে ভুৱনে পৰে, কৰে নিখিলৰ জাতিষ্কাৰ। হে নতুন নমস্কাৰ, ৰূপান্তৰেদি তোৰ সোণ পোহৰৰ বাট, হেৰ বিশ্ব বিজয়ী ৰূপকাৰ, তোৰ অৰুণ হাঁহিৰ জয় কালে কালে ভুৱনে ভুৱনে পৰে, কৰে নিখিলৰ জাতিষ্কাৰ। তোৰ সুৰৰ বিজুলী বয় শিল্পীৰ তেজ হৈ, হেৰ মৃত্যু সমহত্ত তই, হেৰ দুৰ্নিবাৰ সনাতন বন্ধু নমস্কাৰ, বাৰে বাৰে কৰো নমস্কাৰ। তোৰ সুৰৰ বিজুলী বয় শিল্পীৰ তেজ হৈ, হেৰ মৃত্যু সমহত্ত তই, হেৰ দুৰ্নিবাৰ সনাতন বন্ধু
নমস্কাৰ, বাৰে বাৰে কৰোঁ নমস্কাৰ। পুনৰবাৰ নতুন বছৰ 2023-ৰ শ্ৰদ্ধা অনুসৰি সকলোলৈকে ওলগ জনাইছোঁ। স্নেহভাজন সকলোলৈ জনাইছোঁ অফুৰন্ত শুভকামনা। সকলো সুখী হওক, সকলো কুশলে থাকক, নতুন নতুন কৰ্মেৰে আপোনালোক উজ্বলি উঠক, ৰূপান্তৰেদি ৰূপ পাই নৱতম সৃষ্টিৰ শলিতা জ্বলাওক। কবিৰ ভাষাৰে শুভৰাত্ৰি, সকলো কুশলে থাকক। স্বাগতম নতুন বৰ্ষ।